এইখিনি বুট আৰু ইয়া গুটা মগু মই ধুই লৈছিলোঁ অলপ বাকলি গুচাই লৈছিলোঁ গুটা মগুখিনি গুটেখিনি নাই গুচোৱা মগু আৰু বুটখিনি কুকাৰত দি দিছোঁ ইয়া অমিতা গাজৰ আৰু অকণমান আদা মই এনেকৈ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ দি দিছোঁ এইখিনি আধা চামুচ নিমখ দিছোঁ অলপ পানী দিছোঁ এতিয়া ছয় সাতটামান হুইচেল লগাই দিম ইয়াৰ কেৰাহীখনত অলপ মিঠাতেল দিলোঁ ইয়াতে দি দিছোঁ অলপ পাঁচফোৰণ দুটা শুকান জলকীয়া দিছোঁ দুখিলা তেজপাত দিছোঁ অলপ নহৰু মই এনেকৈ থেতালি দিছোঁ এইখিনি এতিয়া এক মিনিটমান ভাজি আছোঁ এতিয়া ইয়াতে বইল কৰি লোৱা মগু বুটখিনি দি দিছোঁ আকৌ এক মিনিটমান এনেকৈ অকণমান ভাজি আছোঁ আধা চামুচ চেনি দিছোঁ আৰু আধা চামুচ নিমখ দিছোঁ গোটেইখিনি মিক্স কৰি পেলাইছোঁ এতিয়া ইয়াতে বইল কৰি লোৱা পানীখিনি দি দিছোঁ এইখিনি হৈছে কল খাৰ মই উলিয়াই লৈছিলোঁ তাৰ পাঁচ ছয় চামুচমান দি দিছোঁ এতিয়া ঢাকি দিছোঁ দহ মিনিটমান খাৰখিনি ধুনীয়াকৈ হৈ গ'ল এতিয়া ইয়াতে অলপ মান ধনিয়া কাটি দিছোঁ কেতিয়াবা এনেদৰে বনাই খাই চাবচোন সকলোৱে বেলেগ বেলেগ ধৰণে খাৰ বনায় তথাপিও কেতিয়াবা এইটো নিয়মতো বনাই খাই চাব পাৰে হেল্ল' এভৰিৱান পুনৰবাৰ স্বাগতম জনাইছোঁ চিজ ইজ কিচেনৰ আন এটা ভিডিঅ'লৈ খাৰখিনি কালি বনাইছিলোঁ আৰু সঁচাকৈয়ে বহুত টেষ্টি হৈছিল আপোনালোকে কেতিয়াবা এনেধৰণে বনাই খাই চাব পাৰে সকলোৱে খাৰ বনাব জানেই কিন্তু কেতিয়াবা মোৰ এইটো পদ্ধতিত আপোনালোকে বনাই খাই চাব পাৰে আৰু আজি এতিয়া বাজিছে দুপৰীয়া এটা হিয়া মই অকণমান ওলাই যাম হিয়াৰ আচলতে কি হয় সোমবাৰৰ পৰা শুকুৰবাৰলৈকে পূৰা ক্লাছ হয় ৰাতিপুৱাৰ পৰা ছয় সাতটামান বাজে গধূলি গতিকে তাই শনিবাৰ আৰু দেওবাৰটো অকণমান ক'ৰবাত ওলাই যাব বিচাৰে আজি অকণমান দিগদাৰি কৰিছে আৰু প্ৰিচা গৈছে তাইৰ লগৰ ছোৱালীৰ ঘৰলৈ হিয়াক অকণমান উলিয়াই নিওঁ ক'ত ক'ত যাম দেখুৱাম আপোনালোকক ভিডিঅ'টো চাই থাকিব প্ৰথমতে তাই ক'ৰবাত হেনো লাঞ্চটো কৰি ল'ব তাৰপিছত আমি যাম ঘূৰি আহোঁতে প্ৰিচাক লৈ আহিম গতিকে শেষলৈকে ভিডিঅ'টো চাই থাকিব
पिसार नगर गार्गी घर मैं जीत आगते कैसा मैं नुसुमाम भाषा कि दम दी से मो गार्गी मा और एफाले निष्ठा और एया सुषमा निष्ठा मा एया सुमी एबूर डांस स्कूलर और पिसारों आज आसलते सरक गार्गी बार्थडे आगते हो गल और अक पार्टी एरेज करो कैसे मैं आको जीतु डांगरजनी फुराबलगा हल ए लाच तो करालो नभार फल एंटे चाय थक मैं लगरको अपना देखा साये सबके ची दी पिछले एफल कह जा सबके नाम कह मेरी धरित्री जेनी अनुष्का गोटेक पिसार स्कूलर और डांसरों एक कीजनी और क्या माति दिया तुम नाम तो कि गाड़ी बहि बहिये भिडिओ सामरीसू भाल पाले जदि कमेंट करिब पुनर लग पाम आन एटी नतुन भिडिओर सहित तेतियालेके बाय बाय।